Back on foot. Back on foot. খাবলে গৈ নমস্কাৰ মই অঞ্জলি মোটিভ চেনেল আপোনাক স্বাগতম জনাইছো আপোনালোকৰ সাগে হবলৈ ভালে আজি এই মই নতুন ভিডিও লৈকলে আপোনালোকৰ অসলে কোনৰবা কাকছাপি আহিছো আৰু এই ভিডিওটো হল আপোনাৰ ড্ৰেগন ফুটৰ বিষয়ে দেখাম আৰু ড্ৰেগন ফুট প্ৰায় ভাৰতবৰ্ষৰ লগতে অসমতো প্ৰায় বৰ্তমান ড্ৰেগন ফুট প্ৰায় প্ৰচলিত হৈছে যিহেতু এই ড্ৰেগন ফুটটো প্ৰায় নতুন বুলিয়ে ক'ব লাগিব আমাৰ এই অসমততো প্ৰায় ড্ৰেগন ফুটৰ খেতিয়কটো নাছিলেই বৰ্তমান কিন্তু বৰ্তমান কিছু কিছু জিলাত আপোনাৰ অসমৰ কিছু জিলাত এই ড্ৰেগন ফুটৰ খেতি কৰিছে আৰু এই ড্ৰেগন ফুডৰ জৰিয়তে প্ৰায় নতুন কৃষকসকল যাতে স্বাৱলম্বী হোৱাৰ ময়ো কামনা কৰিছোঁ আৰু ড্ৰেগন ফুড খালে প্ৰায়ে শৰীৰৰ কাৰণেও ভাল আৰু খাদ্য বিশেষজ্ঞসকলে আৰু ডক্টৰসকলেও ৰোগীসকলক এই ড্ৰেগন ফুড খোৱাৰ মানে অনুমতি প্ৰদান কৰিছে আৰু এই ড্ৰেগন ফুডত যথেষ্ট পৰিমাণৰ ভিটামিন আছে এণ্টি অক্সিডেণ্ট আছে বুলি কোৱা যায় আৰু সেই মই ড্ৰেগন ফুড প্ৰায় দুটা এটা কিছুদিনৰ আগতে আনি খাইছিলোঁ বাৰু আৰু এই ড্ৰেগন ফুডৰ এনেই জনা মতে বজাৰ মূল্য প্ৰতি 400-500 টকাৰ হয় আৰু গতিকে এই মই এই ড্ৰেগন ফুড আনিছিলোঁ তাৰে কিছু মই আপোনাক ড্ৰেগন ফুড দেখুৱাবলৈ চেষ্টা কৰিম আৰু মই মোৰ নিজৰ ঘৰতো ড্ৰেগন ফুডৰ কেইটামান বীজ আনি ৰাখিছোঁ আশা কৰোঁ বুট ভৱিষ্যতলৈ আপোনালোকক মই ভিডিঅ' জৰিয়তে যদি মোৰ প্ৰডাকশ্যন বা উৎপাদন ভাল হয় গতিকে তেতিয়াহ'লে আপোনালোকক মই ভিডিঅ' জৰিয়তে দেখাবলৈ চেষ্টা কৰিম আনিছোঁ ঘৰলৈ এই ড্ৰেগন ফুডটো হ'ল এইটো নহয় আচলতে এইটো আধা কেজি হয় আপোনাৰ ল'লে আপোনাৰ 180 rupees গতিকে এই ড্ৰেগন ফুডটো আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে আনি খাব পাৰে ভাল ইয়াৰ সোৱাদো ভাল খাইছোঁ মই কিছুদিনৰ আগতো আনিছিলোঁ ৰাতি আৰু কেতিয়াবা মাজে মধ্যে খাবলৈ মন গ'লে ফলমূল কেতিয়াবা খাব লাগে আচলতে মানুহে ফলমূল প্ৰায় খাব লাগে আচলতে স্বাস্থ্যৰ কাৰণে গতিকে আহকচোন বোলো এয়া আপোনাৰ কাটিছে আমাৰ ল'ৰাই ড্ৰেগন ফুড ইয়াৰ ভিতৰ অংশটো এই ধৰণৰ হয় আপোনালোকে চাওক এয়া এইটো ইয়াৰ এইটো বাকলিটো নাৰিকলৰ গতে হয় ভিতৰ অংশটো কাটি চাব লাগিব এতিয়া এয়া ভিতৰ অংশ কাটিছে কটা এইয়া ভিতৰ অংশটো এই ধৰণৰ হয় মানে ভিতৰ অংশটো মানে তিলৰ লেখীয়া বহুতো গুটি থাকে ড্ৰেগন ফুড এইটো খালোঁ মজা তেতিয়াহ'লে মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ